আপুনি কোৰ পৰা আহিছে? মই গগপুৰৰ পৰা আহিছো। নামটো? দিব্যলতা বৰুৱা। আপোনাক কি বেমাৰ হৈছিলে? মোৰ ভৰি এখনৰ বিষ হৈছিল আৰু গোটেই দেহাটোৱে বিষ, কিন্তু অলপ মানে ভৰিখন সম্পূৰ্ণ ভাল পাইছোঁ। এতিয়া বহিব পৰা হৈছোঁ, লেট্ৰিনত বহিব নোৱাৰোঁ, চাউল পাত চালিবলৈ বহিব নোৱাৰোঁ, বাচন ধুব নোৱাৰোঁ, এতিয়া বহিব পৰা হৈছোঁ। অঁ, ইয়ালৈ আহিয়ে ভাল পাইছোঁ। ইয়ালৈ আহিয়ে ভাল পালোঁ, একো ঔষধ পাতি কৰা নাই। আগত ঔষধ পাতি কৰিছিলোঁ, তেন ভাল নাপালোঁ, ইয়ালৈ আহিয়ে ভাল পাইছোঁ। ইয়ালৈ কিমান দিন আহিলে? ইয়ালৈ মই এইবাৰ তিনিবাৰ হৈছে অহা। অঁ, ঘৰ কোন ঠাইত বুলি কৈছিলে? গহপুৰ। অঁ, এতিয়া ভৰিটো বিষটো সম্পূৰ্ণ নাই? এতিয়া সম্পূৰ্ণ নাই বিষটো। এতিয়া মানে কি, অলপ হাত এখনৰ অলপ বিষ এটা আছে, বিষটো ভাল পোৱা নাই হাতখন। ভৰিটো ভাল পালে? এতিয়া ভৰিটো আগতে বিষ হৈ থাকোঁতে ভাল হ'বৰ কাৰণে কি কৈছিলে? ডাক্তৰৰ ঔষধ পাতি খাইছিলোঁ, হ'লেও ভাল নহৈছিলে, নাই পোৱা হ'লে ভাল। অঁ, এতিয়া সম্পূৰ্ণ সুস্থ? সম্পূৰ্ণ ভাল পালে। অঁ, আগতে খোজকাঢ়িব নোৱাৰিছিলে নেকি? খোজকাঢ়িব পাৰোঁ, মানে ভৰিখন দাঙিব নোৱাৰোঁ, দাঙি পিনি অকণমানকে দাঙিলেই ভৰি ক'ৰবাত লাগি যায়, বহুত বিষ হয়। অকণমান খোজকাঢ়ি দেখাই দিয়ক। এতিয়া ভাল পালোঁ, একেবাৰে সম্পূৰ্ণ হৈ গ'ল। অঁ, একো অসুবিধা নাই? গুৰু দেৱলৈ গামোচা এখন লৈ আহিছিলোঁ মানে দিম বুলি। অঁ, ঘৰখনৰ অকণমান অশান্তি এইবিলাক হৈ থাকে, অশান্তিবিলাকো যাতে দূৰ হয়, আৰু ল'ৰাটো সৰু ল'ৰাটোৰ কাৰণে কিবা চাকৰি তাকৰি এটাৰ কাৰণেও মানে অকণমান ভাবিছোঁ আৰু, গুৰুদেৱৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে তাৰ কিবা এটা হয়। হ'ব বাৰু, ধন্যবাদ। আপোনাৰ নামটো ক'ব? মোৰ নাম শ্ৰী নমিতা বড়ো হয়, মোৰ ঘৰ গুৱাহাটী, মই ইয়াত মৰাণ খটখটি কোৱাৰ্টাৰ ৰেলৱে কোৱাৰ্টাৰত থাকোঁ। অঁ, আপোনাৰ কি হৈছিল? মোৰ কঁকালৰ বিষ হৈছিলে। অঁ, কিমান বছৰৰ পৰা হৈ আছিলে? বহুত বছৰ হ'ল, আজি 4-5 বছৰমান হ'ল। বহুত ডক্তৰক দেখুৱালোঁ, ভাল নহ'ল। মই ভাবিছিলোঁ কিবা বেয়া বেমাৰ হৈছে নেকি, তাৰপিছত ইয়াত আহি গম পালোঁ একোৱেই নাই, কঁকালৰ বিষটো মানে বাচন ধুব পৰা অৱস্থাত নাহি মানে আহিছিলোঁ ইয়াত, বাচনখনেই ধুব পৰা নাছিলোঁ। গুৰুজনাক যিদিনা প্ৰথম মই ভৰি ধৰিছিলোঁ সেইদিনা মই খুব কান্দিছিলোঁ, মই ভাবিছিলোঁ মৰিমে নেকি, আজি লাষ্ট মানে আৰু গুৰুজনাক ধৰিলোঁ। তাৰপিছত তেওঁ ভৰিখন ধৰাৰ পিছত মই বহুত ভাল পালোঁ। আগতে মানে এনেকুৱা হৈছিলে, মই এনেকুৱা প্ৰব্লেমত লেট্ৰিনত যাবলৈও অসুবিধা হৈছিলে, তেওঁৰ ভৰিখনে ধৰি পৰে ইমান ভাল হৈছিলে, তাৰপৰা আজিলৈ মই এনেকুৱা প্ৰব্লেমে নাই, যথেষ্ট ভাল হৈছে। কিন্তু মই মানুহজনক মিছা কথা কৈ থাকোঁ আৰু, ভাল হোৱা নাই বুলি কৈ থাকোঁ, নহ'লে তেওঁ আকৌ মোক বহুত মানে মানে কৈ থাকে বোলে গুৰুজনৰ তাতে সদায় লৈ যাম লৈ যাম, মই আকৌ মিছা কথা কওঁ আৰু। কিন্তু এতিয়া বৰ্তমান আগতকৈ মই যথেষ্ট ভাল পাইছোঁ, মই যেনেকুৱা অৱস্থাত আহিছিলোঁ মোৰ বাচন দোকান ধুবলৈও নোৱাৰিছিলোঁ, গুৰুজনাক পৰিধানে ধৰাৰ পৰা আজিলৈ মই মানে সেনেকুৱা পৰিস্থিতিত মানে পৰা নাই আৰু, যথেষ্ট ভাল হৈছে আৰু। এতিয়া অলপ অলপ আছে, বেছিকৈ কাপোৰ চাপোৰ ধুলি লাগি যায়, কিন্তু যেনেকুৱা অৱস্থা লাগিছে সেনেকুৱা অৱস্থা নাই বৰ্তমান, গোটেই ভাল। আৰু লগতে মোৰ ভৰিৰ বিষ আছিল, দুখন ভৰিৰ কি প্ৰব্লেম আছিল মই নাজানো, মানে খোজকাঢ়িব নোৱাৰোঁ, বুলি বুলি ধৰে, দৌৰিব নোৱাৰোঁ, বিষায়, সেইবিলাক চব ভাল হ'ল। পেচাবৰ ইনফেকশ্যন আছিল বহুত বছৰ আজি 8 বছৰ, সেইটোও ভাল হৈছে। মানে 3-4টা বেমাৰ মোৰ একেলগতে আছিল, কিন্তু মই প্ৰাৰ্থনা অকল কঁকালৰ বিষৰ কাৰণে কৰিছিলোঁ, আৰু মাটি অলপ ভাবিছিলোঁ মনতে, কিন্তু ঈশ্বৰৰ কৃপাত ঘৰে হ'ব এতিয়া, সেইটো কাৰণে মই 6,000 আৰু 100 টকা দিবলৈ ওলাইছোঁ, আৰু গুৰুজনৰ কাৰণে গামোচাখন আনিছোঁ, আৰু লগতে ঝাৰু মানে আনি কিনে মই ঝাৰু লগাই দিম বুলি মনতে ভাবিছিলোঁ, আজি 12টা ঝাৰু আনিছোঁ আৰু, আৰু যাওঁতে মানে মই মানে ঝাৰু লগাই দি যাম। বাৰু, ধন্যবাদ। এয়া মোৰ সাক্ষ্য। আপোনাৰ নামটো ক'ব? ঈশ্বৰ প্ৰকাশ। মোৰ নাম শ্ৰী পপলিন ছেত্ৰী। কি নাম ক'লে? পপলিন, পপলিন ছেত্ৰী। অঁ, ক'ৰ পৰা আহিছে? মই যুক্তলি চাবিছাৰ পৰা আহিছোঁ, ৰাজগড়ৰ ওচৰত। অঁ, কি হৈছিলে আপোনাৰ? মোৰ সৰুৰে পৰা কাহ আছিলে আপোনাৰ, তাৰপিছত 4-5 বছৰৰ পৰা খুব কাহ হয়, কফ জমা হৈ যায়, দৰৱ খাওঁ ভাল নহয়, ডক্টৰ দেখাওঁ, দুদিনমান ভাল হয় আকৌ হয়। তাৰপিছত মোৰ খুৰীহঁত আহিছিলে মাজতে, তেওঁলোকে ক'লে যে এনেকুৱা প্ৰাৰ্থনা সম্বন্ধ আছে, তই এবাৰ যাবি, তো খুৰীৰ লগতে আহিছিলোঁ। তাৰপিছত মই ইয়াত বহি থাকোঁতে প্ৰাৰ্থনা কৰোঁতে মই বহুতখিনি আৰাম পালোঁৱেই। তাৰপিছত ঘৰত গৈ আজি মই যোৱা 2 তাৰিখে আহিছিলোঁ, আজিলৈকে প্ৰায় সম্পূৰ্ণ সুস্থ বুলি ক'ব পাৰোঁ মই, আৰু সেয়াই মোৰ সাক্ষ্য আছিল। অঁ, ধন্যবাদ। আপোনাৰ নামটো ক'ব? মোৰ নাম শ্ৰীমতী ধনেশ্বৰী কুজু। ঘৰ ক'ত হয়? মোৰ ঘৰ তেজপুৰ ঢেকীয়াজুলি চিৰাজুলি। অঁ, কাৰ বেমাৰ হৈছিলে? মোৰ এটি সন্তান আছে 2 বছৰ। অঁ, তাৰ জন্মৰ পৰাই অসুখ, প্ৰত্যেক মাহত তাৰ জ্বৰ হৈ থাকে, অসুখত মই বহুত ভুগিলোঁ। আপুনি কেনেকৈ গম পালে নামঘৰৰ কথা? মই তাতে শুভবাৰ্তা পাইছিলোঁ, আৰু শুভবাৰ্তাৰ যোগেদি এইটো যিটো প্ৰগ্ৰাম প্ৰাৰ্থনা ভৱন ইউটিউবত চালে, ইউটিউবত চাই মই মোৰ বিশ্বাস কৰিলোঁ
বিশ্বাস করি মই আজি লড়া সুস্থ মই সুখী জীবন পাইছো মোবাইলত চাই চাই ভাল পালে ঘরটা প্রার্থনা করলে মোবাইল চাই অনেক ঠাই প্রার্থনা করালো কিন্তু এই ভিডিও বিলে বেশি আকর্ষিত করলে বেশি মই বিশ্বাস জন্মালে এই ভিডিও বিলাক চাই চাই বেশি মই বিশ্বাস উন্নত হলো আর ঈশ্বরক মই গ্রহণ করলো হয় আর বাচ্চাটো এটা ভাল পালে ভাল পালে আমি সুখী জীবন অনন্ত জীবন লাভ করেছি ধন্যবাদ আপনার নামটো মোর নাম বিভা গগৈ আপনার ঘর মোর শিবসাগর ঘর আপনার কি বেমার হয়েছিল মোর মোর ঘুরনি হয়েছিল হয় মই এই মোৰ ঘৰটো মানে কতো কম ভাল নাপালো ডিব্ৰুগড়তে খালো শিৱসাগৰতো বহুতে খালো ভাল নাপালো ইয়ালে মানে প্ৰাৰ্থনা কৰি মানে তেল আৰু পানী লগাই মই মানে ভাল পালো ভাল পালাগে কিমান দিন ভুগি আছিলে এটো মই এক বছৰ ডেৰ বছৰমান মই ভুগি আছিলো উঠিবই নোৱাৰো মানে শুবও নোৱাৰো মানে বহি বহিয়ে নেকি এনেকৈ হওঁ মানে ডক্টৰক দেখাইছিলো ডক্টৰক দেখাইছিলো আৰু ডিব্ৰুগড়তো দেখালো শিৱসাগৰতো বহুত ডক্টৰ দেখালো মই ভাল পোৱা নাছিলো পাটনা ভৱনলৈ কেবা আহিলে মই আজি এটি চাৰিবাৰ হৈছে চাৰিবাৰ হৈছে প্ৰথম আহিয়ে প্ৰমাণ পালে প্ৰথম আহিয়ে মই ভাল পাইছো ধন্যবাদ থাকিল